নমস্কার, লৈ আহিছো আন এক গুৰুত্বপূৰ্ণ খবৰ। ডিমত তীব্র উত্তেজনা। এটি ডেৰ বছৰীয়া শিশুৰ মৃত্যুক কেন্দ্ৰ কৰি সৃষ্টি হৈছে এই তীব্র উত্তেজনা। ডিমত তীব্র উত্তেজনা। এটি ডেৰ বছৰীয়া শিশুৰ মৃত্যুক কেন্দ্ৰ কৰি সৃষ্টি হৈছে উত্তেজনা। আৰু পানীত পৰিছিল শিশুটি। ইয়াৰ পাছতে লৈ অনা হৈছিল চাউলুং চুকাফা চিকিৎসালয়লৈ। আৰু শিশুটিৰ চিকিৎসাৰ বাবে গুৰুত্ব নিদিয়াৰ অভিযোগ তুলিছে পৰিয়ালে। উপায়ন্তৰ পিতৃ মাতৃয়ে শিশুটিক লৈ যায় ডিমৰ সামূহিক স্বাস্থ্য কেন্দ্ৰলৈ, কিন্তু শিশুটিক মৃত ঘোষণা কৰে চিকিৎসকে। আৰু ইয়াৰ পাছতে ৰজাবাৰীৰ চাউলুং চুকাফা চিকিৎসালয়ত প্ৰতিবাদ সাব্যস্ত কৰে ৰাইজে। আৰু এইদৰে নিশা ডিমৰ চাউলুং চুকাফা চিকিৎসালয়ত সৃষ্টি হয় এক উত্তেজনা, কাৰণ পথাৰৰ পানীত পৰি পানীত পৰিছিল এটি শিশু। আৰু ইয়াৰ পাছতে চাউলুং চুকাফা চিকিৎসালয়লৈ লৈ আনিছিল পৰিয়ালৰ লোকে, কিন্তু শিশু বিশেষজ্ঞ নথকাৰ বাবে প্ৰায় 45 মিনিট সময় চিকিৎসালয়ত ৰাখি থোৱা হয় শিশুটিক। আৰু চিকিৎসা নকৰাৰ অভিযোগ উত্থাপন কৰিছে পৰিয়ালে। আৰু ইয়াৰ পাছতে উপায়ন্তৰ হৈ শিশুটিৰ পিতৃ মাতৃয়ে ডিমস্থিত সামূহিক স্বাস্থ্য কেন্দ্ৰলৈ লৈ যায় শিশুটিক। আৰু স্বাস্থ্য কেন্দ্ৰত শিশুটি মৃত বুলি ঘোষণা কৰে চিকিৎসকে। আৰু ইয়াৰ পাছতে চাউলুং চুকাফা চিকিৎসালয়ৰ সৃষ্টি হয় এক উত্তেজনা। আৰু এইদৰে নিশা প্ৰতিবাদ সাব্যস্ত কৰে স্থানীয় ৰাইজে। চিকিৎসালয়খনত শিশুটিৰ মৃতদেহ সন্মুখত ৰাখি এইদৰে প্ৰতিবাদ সাব্যস্ত কৰিলে ৰাইজে। আৰু ঘটনাৰ উচিত তদন্ত কৰাৰ লগতে পিতৃ মাতৃৰ ক্ষতিপূৰণৰো দাবী জনাইছে স্থানীয় ৰাইজে। আৰু আনহাতে ঘটনা নিয়ন্ত্ৰণলৈ অনাৰ চেষ্টা চলাই ডিমৰ স্থানীয় দণ্ডাধীশ ইন্দিকা গগৈ আৰু আৰক্ষী প্ৰশাসনৰ লোকে। আৰু এইদৰে এটি শিশুক লৈ শিশুৰ মৃত্যুক কেন্দ্ৰ কৰি সৃষ্টি হয় তীব্ৰ উত্তেজনা। আৰু ডিমৰ পৰা আমালৈ এই বাতৰি প্ৰেৰণ কৰিছে গৌতম হীৰাই। মই নিজে লৈ আহিছো, মই কৈছো বাইদেউ আপোনাক ভৰিতে ধৰিছো, কিন্তু আপুনি আমাৰ এই বাচ্চাটো অকমান চাওক, তাতে চুই নাচালে। এইখনে হস্পিটেল, এইখন দুখীয়া হস্পিটেল নহয়, এইখন ধনী শ্ৰেণীৰ হস্পিটেল। এইখন মৰম দয়া মমতা বোলা বস্তুটো নাই ইয়াত। এইখন কেনেকুৱা হস্পিটেল খুলিছে? এইখন হস্পিটেল যেতিয়া উদ্বোধন কৰিছিলে।